হেল্ল' এভৰিৱান, ৱেলকাম টু মাই চেনেল। পোনপ্ৰথমে মই ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোকে। আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে আৰু আজি মই আপোনালোকৰ ওচৰত বিহু বুলি পিঠাৰ ৰেচিপি এটা দিছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু ভাল পালে লাইক কমেণ্ট কৰিব। আৰু কোনোবা যদি মোৰ চেনেলটো নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। প্ৰথমে মই পিঠাবিধ বনাবৰ কাৰণে যিহেতুকে মই তেল পিঠা বনাম, মই লৈ লৈছোঁ ঘৰত খোৱা শালি চাউলৰ পিঠাগুড়ি। আৰু পিঠাগুড়িখিনি বহুত মিহিকৈ লৈছোঁ, মিহি পিঠাগুড়ি, সেয়া নিশ্চয় লক্ষ্য কৰিছে। ধুনীয়াকৈ মিক্সাৰত খুন্দি পেলাইনি মিহিখিনি লৈছোঁ। শালি চাউল যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি ল'ব পাৰি। ইয়াতে দুকাপ লৈছোঁ মই, আৰু দুকাপ শালি চাউলত একাপ মই আটা দিছোঁ। আপোনালোকে বগা আটা দিব পাৰে, যিকোনো আটা দিব পাৰে। একাপ দিছোঁ মানে আধাটো দিছোঁ, যিমানটো মই চাউলৰ পিঠাগুড়ি দিছিলোঁ। আৰু তাৰ পাছতে মই অকণমান চুজি দিছোঁ। চুজি মই খুব কম দিছোঁ, আপোনালোকে নিজৰ ইচ্ছা অনুসৰি দিব পাৰে চুজিটো, বা স্কিপ কৰিলেও কোনো কথা নাই। এতিয়া এচিকুটমান নিমখ আৰু এচিকুটমান বেকিং পাউডাৰ দিম। নিমখ মই খুবেই কম দিছোঁ আৰু বেকিং পাউডাৰ মই আধা চামুচতকৈ কম দিছোঁ অলপ। ইমানখিনি দিলে হৈ যাব, বা বেকিং পাউডাৰ নিদিলেও কোনো কথা নাই, পিঠাটো এনেও ফুলিবই। আৰু ইয়াত দেখিছেনে অকণমান কালজিৰা অলপ দি দিছোঁ। আপোনালোকে এইটো স্কিপ কৰিব পাৰে, কিন্তু খাবলৈ ভাল হ'বৰ কাৰণে কালজিৰা অলপ আৰু অকণমান ভাজি থোৱা চৰ্ফ অকণমান দি দিছোঁ। এইকেইটা আপোনালোকে যদি বেয়া পায় স্কিপ কৰিব, কিন্তু যদি ভাল পায় দি দিবচোন, খাবলৈ বহুতেই বেছি ভাল লাগে। আৰু এইখিনি মই এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ম। এইখিনি মিক্স কৰি লোৱাৰ পাছত মই গুড় ল'ম, আৰু গুড়খিনি মই মেজাৰিং কাপটোৰে একাপ গুড় ল'ম। আৰু গুড়খিনি অকণমান মিহিকৈ কাটি ল'ব, তেতিয়া সুবিধা হয়। আৰু সেই মেজাৰিং কাপটোৰ সমানেই মই পানী লৈ ল'ম, আৰু এইখিনি মই ধুনীয়াকৈ গৰম কৰি পেলাইনি গুড়খিনি গলাই ল'ম, তেতিয়া আমাৰ পিঠাটো বনাবলৈ সহজ হয়। আৰু এয়া দেখিছেনে পানী দি দিছোঁ, যিমানটো গুড় দিছোঁ সিমানেই পানী দিছোঁ। আৰু গুড়খিনি ধুনীয়াকৈ গলাই ল'ম আৰু অকণমান হেতাৰে লৰাই থাকিব। আৰু এইখিনি ঠাণ্ডা কৰি লোৱাৰ পাছত, গুড়খিনি গলি যোৱাৰ পাছত মই ঠাণ্ডা কৰি ল'লোঁ। আৰু ঠাণ্ডা হৈ যোৱাৰ পাছতে মই যোনখিনি মিশ্ৰণ ইয়াতে বনাই থৈছিলোঁ, তাতে অলপ অলপকৈ গুড়ৰ পানী ইয়াতে দি গৈছোঁ। আৰু ধুনীয়াকৈ এটা বেটাৰ বনাই ল'ম। সাধাৰণতে কেক বনাবলৈ যেনেকুৱা এটা বেটাৰ প্ৰস্তুত কৰা হয়, ঠিক তেনেদৰে ইয়াতো এটা বেটাৰ প্ৰিপেয়াৰ কৰি ল'ম। এয়া দেখিছেনে কিমান সুন্দৰকৈ এটা বেটাৰ প্ৰিপেয়াৰ কৰি লোৱা হৈছে। আৰু মই ইয়াৰ আপোনালোকৰ কনচিষ্টেঞ্চিটো দেখাইছোঁ, ইমানটো হ'লে হৈ যাব। খুব বেছি ডাঠ কৰিব নালাগে, খুব বেছি পাতলাও কৰিব নালাগে, ইমানটো কনচিষ্টেঞ্চিতে হৈ যায়। যিহেতুকে ইয়াত চুজিও দিয়া আছে, তো অলপ বেছি পানী ইয়াত এবজৰ্ব কৰে, তো অকণমান ৰেষ্টত ৰাখি পেলাইনি যদি আকৌ পানী অকণমান দিবলগীয়া হয় দেন দি দিব পাৰে। আৰু এতিয়া মই এখন কেৰাহীত অলপ মিঠাতেল দিছোঁ। সাধাৰণতে অসমীয়া পিঠাবিলাক বনাবলৈ, থলুৱা যিবিলাক পিঠা পৰম্পৰাগত বনোৱা হয়, তাত মিঠাতেল দিলেহে মই খাই ভাল পাওঁ। সেইকাৰণে মই ইয়াতে মিঠাতেল দিছোঁ। ইচ্ছা কৰিলে ৰিফাইন তেলো দিব পাৰে, কিন্তু মোৰ মিঠাতেল দিলে মানে এটা যিটো গোন্ধ আহে, সেই গোন্ধটো বেছি ভাল লাগে পিঠাবিলাকত। আৰু তেলখিনি খুব বেছি গৰম হোৱাৰ লগে লগে মই গেছৰ ফ্লেমটো ল' টু মিডিয়ামত ৰাখি এখনকৈ পিঠা ইয়াতে দি গৈছোঁ, এটা এটাকৈ পিঠা। আৰু যেতিয়া পিঠা দিয়া হয়, বেটাৰটো সদায় গোল হেতাখন বা চামুচ এখনেৰে দিবচোন, তেতিয়া পিঠাটো ধুনীয়া গোল হয়। আৰু এয়া অকণমান ৰঙচুৱা হোৱাৰ পিছতে মই তেলটো কাঢ়ি পেলাইনি এখন এখনকৈ পিঠা বনাই লৈছোঁ। আৰু নেক্সটটো আপোনালোককো দেখাই দিছোঁ। আৰু যিসকল বিগিনাৰ্ছ হয় তেওঁলোকে খুব সাৱধানে কামবিলাক কৰিব, যিহেতুকে ইয়াত বহুত তেল দিয়া হৈছে। আৰু ইয়াত দেখিছেনে এখন এখনকৈ এইদৰে পিঠা বনাই লৈছোঁ। আৰু পিঠাকেইখন ধুনীয়াকৈ ফুলিবৰ কাৰণে কাষৰ পৰা এইদৰে তেল অলপ অলপ দি দিয়া হয়, তেতিয়া দি দিলে মানে ধুনীয়াকৈ পিঠাখন ফুলি আহে। আৰু এইদৰে মই গোটেইখন পিঠা বনালোঁ। আশা কৰোঁ আপোনালোকেও এইদৰে বনাব বিহুত, আৰু ঘৰৰ মানুহকো খুৱাব, নিজেও খাব। আৰু কেনেকুৱা লাগিলে কমেণ্টত জনাব, আৰু যদি ভাল লাগিলে প্লিজ লাইক এটা কৰি দিবলৈ কিন্তু নাপাহৰিব। আৰু যদি এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মোৰ প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে প্ৰথমেই পাব। তেন্তে আজিলৈ বাই বাই, পুনৰ এটা নতুন ৰেচিপিলৈ আকৌ আহি আছোঁ।